আবিরি রাতির বুকু দেখা পালো তোমার সত্যি ধরা দিলা গোপনে আহি ইয়ার কৌন তুমি যেমন তারা দৌড়ৰ ট্ৰেকত নহয় এইবাৰ মঞ্চত বাদ্যযন্ত্ৰৰ ৰূপত হিমা দাস জুবিনৰ গীতত উৰে নিশাত ড্ৰাম বজালে ধীম এক্সপ্ৰেছে এনে ৰূপতে এইবাৰ দেখা গ'ল ধীম এক্সপ্ৰেছ খ্যাত হিমা দাসক দৌৰত কেইবাটাকো ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় খিতাপ দখল কৰি অসমলৈ গৌৰৱ কঢ়িয়াই অনা হিমা দাসক দেখা গ'ল বাদ্যযন্ত্ৰীৰূপে তাকো জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত উৰে নিশা ড্ৰাম আৰু ট্ৰিপল বজালে দৌৰৰ ৰাণী হিমা দাসে হিমা দাসে ড্ৰাম বজাইছে দেই মোৰ লগত ধেমালি কথা নহয় তাই তাই দৌৰেহে চবে জানে দৌৰে বজাব জানে আৰু তাইৰ বহুত গুণ আছে এই পিছত কম আজি নকওঁ মোৰ কাপোৰবিলাক খুলি খুলি লৈ যায় মোক যেতিয়াই লগ পায় মোৰ পেণ্টটো লৈ যায় শ্বাৰ্টটো লৈ যায় আৰু জোতা এযোৰ দিয়ে গিফ্ট স্পৰ্টছ শ্বু এযোৰ দিয়ে ধুনীয়া চ' থেংক ইউ হিমা আৰু প্ৰথম কথা হ'ল দৌৰা গান গোৱা মিউজিক কৰা চব বস্তু ৰিদম সেইকাৰণে তাই বজাইছে আজি ৰিদমটো মেইন মানুহৰ ৰিদম ৰিদম যদি নাথাকে মানুহে একো কৰিব নোৱাৰে So all your life is a rhythm. That you walk away. Apun tumi ki nam din. Jed golu ডিব্ৰুগড়ৰ টিংখাঙত উদযাপিত ৰঙালী টিংখাং 2023 অনুষ্ঠানৰ সামৰণিৰ দিনা নিশা জুবিন গাৰ্গৰ গীতত ড্ৰাম ছেট আৰু ট্ৰিপল বজালে হিমাই ইটোৰ পিছত সিটোকৈ জুবিনে পৰিৱেশন কৰা প্ৰতিটো গীততে বাদ্যযন্ত্ৰীৰ ৰূপে সহযোগ কৰিলে ধীম এক্সপ্ৰেছে ইপিনে আন মঞ্চত এইবাৰ কৰি অহাৰ দৰে টিংখাঙৰ মঞ্চতো দেৰিলৈকে গীত পৰিৱেশন কৰিলে দেউতাকে গালি দিব বুলি উল্লেখ কৰি অনুষ্ঠান সামৰে জুবিন গাৰ্গে কেৱল বিহুৱে নহয় উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন জাতি জনগোষ্ঠীৰ গীত মাত লোকনৃত্যও প্ৰদৰ্শন হয় ৰঙালী টিংখং 2023 অনুষ্ঠানত প্ৰদৰ্শিত হয় বস্ত্ৰশিল্পকে ধৰি বিভিন্ন শিল্পকলা ৰাজ্যৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগতেই উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনৰ সৈতে শিল্প সংস্কৃতিৰ সমন্বয় সুদৃঢ় কৰাৰ উদ্দেশ্যতেই উদযাপন কৰা হয় এই অনুষ্ঠান এই কথা জানিবলৈ দিয়ে সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই নৰ্থ ইষ্টৰ মিশ্ৰিত এক বৰ্ণাঢ্য সকলো সমাহাৰ একেলগে আমি উপস্থাপন কৰিব পাৰোঁ তাৰে এইটো প্ৰয়াস আছিল আৰু এই প্ৰয়াস খুব সফলভাৱে আজি সামৰণি পৰিছে উদ্ভাসিত হৈছে উত্তৰ পূৰ্বাঞ্চলৰ কৃষ্টিসমূহ উদ্ভাসিত হৈছে আমাৰ থলুৱা সাজ সজ্জাসমূহ উদ্ভাসিত হৈছে আমাৰ লোককলাসমূহ উদ্ভাসিত হৈছে আমাৰ ক্ৰীড়া প্ৰতিভাসমূহ উদ্ভাসিত হৈছে আমাৰ উদ্যমীসকল আৰু মই ভাবোঁ এই অনুষ্ঠানৰ জৰিয়তে যথেষ্ট মননশীল চিন্তা আমি কৰিবৰ কাৰণে সক্ষম হ'লোঁ তিনিদিনীয়া এই অনুষ্ঠানত উত্তৰ পূৰ্বাঞ্চলৰ বহুকেইগৰাকী সাহিত্যিক শিল্পী উদ্যোগীয়ে উপস্থিত থাকে আৰু শনিবাৰৰ নিশা জুবিনৰ সংগীতানুষ্ঠানেৰে সামৰণি পৰে এই অনুষ্ঠানৰ কেমেৰা পাৰ্চন ইফতিকাৰৰ সহযোগত ৰতুল গোহাঁই আৰু দেৱজিৎ গগৈৰ ৰিপৰ্ট ডি ৱাই 361